আমার সাথে আছে ডক্টর জ্যোতিমালা ভট্টাচার্য। ডক্টর জ্যোতিমালা, ইতিমধ্যে বিরতিলৈ যোৱাৰ পূৰ্বে এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আপুনি কৈছিল যে মেণ্টেলি ফিট থাকিব লাগিব সকলোৱে, বিশেষকৈ গৰ্ভৱতী মহিলাসকলে এনেকুৱা ধৰণৰ এটা পেনিক ছিটুৱেশ্যনৰ পৰা নিজকে কেনেদৰে মেণ্টেলি ফিট ৰাখিব, আমি এই কথা পাতিম। কিন্তু এটা ফোন কল আছে, আমি ফোন কলটো লৈ লওঁ। নমস্কাৰ, আপোনাৰ পৰিচয়টো জনাব, লগতে প্ৰশ্নটো কৰিব। নমস্কাৰ, মই কেএম সুৰিয়া হাতগাঁৱৰ পৰা কৈছোঁ, গুৱাহাটী হাতগাঁও। মোৰ মানে ছোৱালী মানে নাতি আছে, নাতিজনী দুবছৰ বয়স। শুনি পাইছে ছাৰ? শুনি আছো, ডক্টৰে শুনি আছে, আপুনি প্ৰশ্নটো কৰক। মেডামক এইটো কথা বিচাৰিছে যে দুবছৰ বয়স হৈছে মোৰ নাতি ছোৱালীজনী, এতিয়া মোৰ ছোৱালীয়ে তাৰমানে কভিড ভেকচিনটো ল'ব পাৰিব নেকি? গাখীৰ খাই আছে নাতিজনীয়ে, দুবছৰ বয়স হৈ গ'ল। অ'কে, পোনপ্ৰথমতে মই ক'ব খুজিছোঁ যে দুবছৰৰ পিছত আৰু ব্ৰেষ্ট ফিডিঙৰ কোনো ৰোল নাই। আৰু আমি জানো যে যিটো ক'ভিড ভেকচিন এতিয়া, এইটো এটা ইনএক্টিভেটেড ভেকচিন। আমি বহুত ইনএক্টিভেটেড ভেকচিন, আপোনাৰ টিটেনাছ টক্সইডে কওক, টি ডেপে কওক, বা ইনফ্লুৱেঞ্জা ভেকচিনে কওক, সেইবিলাক আমি প্ৰেগনেঞ্চি বা লেক্টেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু এতিয়াও আপোনাৰ মিনিষ্ট্ৰী অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰে আপোনাৰ ক'ভিড ভেকচিনটো, যিটো আমি কমনলি ইউজ কৰি আছোঁ, কোভিশ্বিল্ড আৰু কোভেক্সিন, সেই দুটা এতিয়াও আমাৰ মিনিষ্ট্ৰী অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰে এতিয়াও ক্লিয়াৰেঞ্চটো দিয়া নাই টু ইউজ ইন প্ৰেগনেঞ্চি আৰু লেক্টেশ্যন। আমি জানো যে কোনো এনেকুৱা ছাইড এফেক্ট নাই, কাৰণ বহুত সেনেকুৱা ইনএক্টিভেটেড ভেকচিন ইউজ কৰি আছে, কিন্তু যেতিয়ালৈকে ক্লিয়াৰেঞ্চটো নিদিয়ে তেতিয়ালৈকে নোলোৱাই ভাল মই ভাবোঁ। আৰু যদি আপুনি ইউজ কৰিব খুজিছে, এতিয়া তেওঁ যিহেতু ব্ৰেষ্ট ফিডিং কৰি আছে, দুবছৰৰ পিছত আপোনাৰ ব্ৰেষ্ট ফিডিঙৰ কোনো ৰোল নাই। ক'বলৈ গ'লে ছমাহে আপুনি এগৰাকী মাতৃয়ে নিজৰ সন্তানক এক্সক্লুচিভ ব্ৰেষ্ট ফিডিং বুলি যিটো কয় সেইটো কৰিব লাগে। যদি তেওঁ ভেকচিনটো ল'ব খুজিছে এতিয়া, তেওঁ ব্ৰেষ্ট ফিডিংটো বন্ধ কৰিলেও আপোনাৰ এটলিষ্ট আপোনাৰ নাতিৰ কাৰণে কোনো লোকচান নহয় ন, তেওঁ বেলেগ বস্তুটো খাই আছে। চ' সেনেকৈ আপুনি ভেকচিনটো আপোনাৰ বোৱাৰীয়ে ল'ব পাৰিব, ছোৱালী বা বোৱাৰীয়ে। আমি ৰখি আছোঁ, আমাৰ যিটো ফক্সি বুলি এটা মানে আকৌ একবাৰ চেক কৰিব সেইবুলি ক'লে, তাৰপৰা এতিয়া মানে মোৰ বুকুখন বিষ উঠে আৰু মই প্ৰাইভেটৰ পৰা দশকত লিভাৰ কি হয় নেকি, এইটো দশকত মানে লাঞ্চৰ টনিকটো খাই আছো, বেয়া হ'ব নেকি? হয়, আপোনাৰ খাব পাৰে, আপোনাৰ প্ৰেগনেণ্ট, আপোনাৰ আপুনি প্ৰেগনেণ্ট নেকি? নহয়, সেনেকুৱা নহয় আপোনাৰ, সেনেকে নহয় আপোনাৰ, আপোনাৰ এতিয়া আপোনাৰ এণ্টিবডিজ আপোনাৰ প্ৰডিউচ হোৱা ষ্টাৰ্ট হ'ব নহয় জানো, আপোনাৰ এবাৰ ইনফেকশ্যন হৈ যোৱাৰ পিছত, আৰু নেগেটিভ হৈ পেলাই পিছলৈ কেতিয়াবা আপুনি পজিটিভ হ'ব পাৰে, যেতিয়া আপোনাৰ এণ্টিবডিবিলাক কাম নকৰা হৈ যাব, আৰু পিছলৈ আপুনি ভেকচিনো ল'ব পাৰিব 3 মাহৰ পিছত, যেতিয়া আপোনাৰ ক'ভিড ইনফেকশ্যন হৈ যোৱাৰ পিছত। কিন্তু এতিয়া মই আপোনাক এটা এডভাইচ দিম যে আপুনি এগৰাকী মেডিচিন বা মেডিচিনৰ স্পেচিয়েলিষ্ট বা পালমনলজিষ্ট, তেওঁলোকৰ লগত এবাৰ যোগাযোগ কৰাটো দৰকাৰী। আপোনাৰ মেবি আপোনাৰ ক'ভিড ইনফেকশ্যনৰ কাৰণে আমি চবেই জানো লাংটো অলপমান এফেক্ট হয়, মেবি আপোনাৰ লাং এফেক্ট হৈ কিছুমান লাঙৰ কিছুমান আপোনাৰ এফেক্ট হোৱাৰ কাৰণেও এইবিলাক চিম্পটম এতিয়াও হৈ থাকিব পাৰে। চ' আপুনি এজন মেডিচিন স্পেচিয়েলিষ্ট বা পালমনলজিষ্টৰ লগত এতিয়া নিশ্চিন্তভাৱে তেওঁৰ লগত যোগাযোগ কৰি, লাগিলে এখন চিটি স্কেন কৰি লাং কিমান এফেক্ট হৈছে সেইটো চাই পেলাই তেওঁলোকৰ পৰা ট্ৰিটমেণ্টটো ল'লে বেছি বেটাৰ হ'ব। কাৰণ আমি গাইনকলজিষ্ট হিচাপ, আমি যদিও গাইনকলজিষ্ট, আমি বেছিক ট্ৰিটমেণ্টখিনি আমি কৰোঁ, কিন্তু ইট ইজ আমি জানিব লাগিব যে ক'ভিড আৰু প্ৰেগনেঞ্চি আমাৰ মাল্টি ডিচিপ্লিনেৰী এটা, আমি এটা সদায় এটা টীম এটা এপ্ৰ'চ এটা লৈ থাকোঁ। চ' তেওঁলোকৰ পৰা এইটো বিষয়ে এডভাইচ ল'লে মই ভাবোঁ বেটাৰ হ'ব এতিয়া।
আপোনাৰ এই চেস্ট পেইন বা যেটো ভুকৰ বিষ হেতু যেটো হৈ আছে আপোনাৰ পৰামৰ্শ অতি শীঘ্ৰেই গ্ৰহণ কৰক আৰু আপুনি কোৱা ধৰণে এগৰাকী পালমনোলজিষ্ট বা এগৰাকী মেডিসিন বিশেষজ্ঞক অতি শীঘ্ৰেই দেখুৱাই লওক তেতিয়াহ'লে সুফল তেওঁ নিশ্চয় লাভ কৰিব আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে ফোন লাইনত নমস্কাৰ পৰিচয়টো জনাব প্ৰশ্নটো আমি বিচ্ছিন্ন হৈছে ফোন লাইনত সংযুক্ত বিচ্ছিন্ন হৈছে আমি পুনৰ সংযুক্ত হ'ম বাৰু ডক্টৰ জ্যোতিমলা ইতিমধ্যে এটা ডাঙৰ কনচাৰ্ণ যে এটা সকলোৰে প্ৰশ্ন গৰ্ভৱতী মহিলাসকলে ভেকচিন ল'ব পাৰে বা দুগ্ধপান কৰা মাতৃসকলে ভেকচিন ল'ব পাৰিবনে নাই এই প্ৰশ্ন এই মুহূৰ্তত সকলোৰে মাজত আছে আৰু ইতিমধ্যে আপুনি জনাইছে যে এতিয়াও তাৰ পৰা গ্ৰীণ ছিগনেল অহা নাই স্বাস্থ্য মন্ত্ৰালয়ৰ যাৰ পৰিপ্ৰেক্ষিতত এতিয়াও কিন্তু দিব পৰা হোৱা নাই কিন্তু গৱেষণা কিন্তু অব্যাহত আছে শেহতীয়াকৈ মানে একদম মানে কন হয় ইয়েস ৰিসার্চ চলি আছে আমি জানিব লাগিব যে ইউএসএ যেটো ফাইজাৰ ভেকচিন বা মডাৰ্না ভেকচিন যেটো ইউজ কৰি আছে সেইটো ভেকচিনৰ ওপৰত ষ্টাডিজ আছে সিহঁতৰ কিন্তু আমি মই মানে ইণ্ডিয়ান চিনেৰিঅত কৈছো যিটো কোভেক্সিন আৰু কোভিশ্বিল্ড যিটো আমি এতিয়া ইউজ কৰি আছো তাৰেও তাৰ ওপৰত এতিয়াও ষ্টাডিজ আপোনাৰ কমপ্লিট হোৱা নাই ৰিগাৰ্ডিং দ্য চেফটি অফ দ্য ভেকচিন ইন প্ৰেগনেঞ্চি এণ্ড লেক্টেশ্যন এতিয়াও ষ্টাডিজবিলাক কমপ্লিট হোৱা নাই কাৰণে ডেফিনেটলি আপোনাৰ মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ দিয়া নাই দিয়কচোন নহ'লেতো আমাক দিয়ে দিলেহেঁতেন গ্ৰীণ ছিগনেলটো কোভেক্সিন আৰু কোভিশ্বিল্ডৰ ওপৰত এতিয়াও ষ্টাডিজ কমপ্লিট হোৱা নাই আৰু মোৰ যোৱা আপোনাৰ 6 মে তাৰিখে মই আৰু মোৰ ৱাইফ পজিটিভ হৈছিল তাৰমানে তাৰপিছত মেডিকেলত ট্ৰিটমেণ্ট হ'ল আমি 6 দিন মে'ৰ 6 তাৰিখ যোৱা মে'ৰ 6 তাৰিখে পজিটিভ হৈছিলোঁ মই মোৰ ৱাইফ হৈছিলে দুইজনে হৈছিলে মোৰ চিম্পটম আছিলে মোৰ জ্বৰ আছিলে জ্বৰ চৰ্দি কাহ বাকী ৱাইফৰ তেনেকুৱা চিম্পটম নাছিলে অকল স্মেলটো অলপ কম পাইছিলে তাই এতিয়া 7 মাহ চলি আছে নাকেৰে গুণটো নাপায় মাইল্ড সিম্পটম বুলি কয় সো আমি দেখা পাইছো যে প্ৰেগনেঞ্চিত যেতিয়া ক'ভিড ইনফেকশ্যন হয় কিছুমান কমপ্লিকেশ্যন অলপমান বেছিকৈ হোৱা দে অলপমান কিছু পৰিমাণ বেছিকৈ দেখা হোৱা যায় মই নকওঁ যে চবৰে হ'ব কমনেছ হৈছে যে মিছকেৰেজ হোৱাৰ চান্সটো অলপমান থাকে বা প্ৰিমেচিয়'ৰ ডেলিভাৰী হোৱা চান্সটো থাকে যিহেতু এটা ৰিস্ক এটা থাকে কিন্তু আপোনাৰ ৱাইফৰ নহ'ল চ' শ্বি ইজ লাকি সেইটো এটা থাকে এতিয়া পাৰ হৈ গ'ল একো চিন্তা কৰিব নালাগে মোৰ মতে এতিয়া কিন্তু এটা সেইটোৱে ৰিস্ক থাকে আপোনাৰ এই মিছকেৰেজ বা প্ৰি টাৰ্ম ডেলিভাৰী হোৱা মানে সোনকালে মানে আপোনাৰ যে 7-8 মাহত যে ডেলিভাৰী হয় কেতিয়াবা পেইনটো আহি যাব পাৰে কেতিয়াবা ক'ভিড আমি সেইটো দেখা পাইছোঁ কমনলি দেখা পাইছোঁ সেইটো যে সোনকালে পেইন আহি যোৱাটো ডেলিভাৰী পেইনটো বেলেগ আপোনাৰ একো নহয় এতিয়া আপোনাৰ আপুনি ভাবিছে বাচ্চাটো এতিয়া কিবা ডিফেক্ট হ'ব বা সেইবিলাক নহয় আমি দেখা পোৱা নাই এতিয়ালৈকেও ক'ভিড ইনফেকশ্যন হোৱাৰ পিছত বাচ্চাত যিটো কনজেন্টেল মেলফৰ্মেশ্যন বা টেৰাটজেনিক ছাইড এফেক্ট এতিয়াও সেনেকুৱা আমি দেখা পোৱা নাই ইন প্ৰেগনেঞ্চি আমি যোৱা ফাৰ্ষ্ট ৱেভত অলমষ্ট 20-25টা পেচেণ্ট আমি আমাৰ হস্পিটেলত নিজে ডেলিভাৰী কৰিছোঁ চ' বেবী হেল্ডি এই ছেকেণ্ড ৱেভতো এতিয়ালৈকে আমি বেছি কৰা নাই কিন্তু যি 4-5টা কৰিছোঁ আপোনাৰ হেল্ডি বেবী ডেলিভাৰী হৈছে আপোনাৰ চ' সেইটো আপুনি নিশ্চিন্ত মনে থাকিব পাৰে আপোনাৰো ডেফিনেটলি হেল্ডি বেবীয়ে ডেলিভাৰী হ'ব ঠিক আছে অ'কে কিবা যদি আপোনাৰ অসুবিধা পায় বা পেটৰ বিষ বা সেনেকুৱা ধৰণৰ যদি কিবা অসুবিধা হয় লগে লগে আপোনাৰ গাইনকলজিষ্টক যোগাযোগ কৰিলেই হ'ল নহয় জানো নিশ্চয় এইখিনি পৰামৰ্শ তেওঁ অতি পালন কৰক অতি শীঘ্ৰে তেওঁ নিশ্চয় সকলো দুঃচিন্তাৰ পৰা মুক্ত হ'ব পাৰিব আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ জনাইছোঁ আপোনাৰ পৰিচয়টো জনাই আপোনাৰ প্ৰশ্নটো কৰক নমস্কাৰ
শুনি আছো আপোনাৰ প্ৰশ্নটো কওক। হয় আপুনি স্পষ্ট কৈ আপোনাৰ প্ৰশ্নটো কৰক। আচলতে আমি স্পষ্টকৈ শুনিব পৰা নাই তেওঁ কি প্ৰশ্ন কৰিছে। আমি আপুনি আকৌ চেষ্টা কৰক, পৰৱৰ্তী সময়ত নিশ্চয় সংযুক্ত হ'ব পাৰিম আপোনাৰ সৈতে, আপোনাৰ জানিবলগীয়াখিনি নিশ্চয় জানিব পাৰিব। আপুনি চেষ্টা কৰি থাকক, আমি পুনৰ সংযুক্ত হ'ম পৰৱৰ্তী সময়ত। ডক্টৰ জ্যোতিমলা, ইতিমধ্যে আপুনি কৈছে যে আগৰ দৰ্শকগৰাকীয়ে যি ফোন কৰিছিলে, তেওঁৰ প্ৰেগনেণ্ট ৱাইফ, তেওঁ কভিড-19ৰ চিকাৰ হৈছিল, কিন্তু সৌভাগ্যৰ কথা যে বিশেষ কোনো চিম্পটমছ নাছিলে। কিন্তু এই পষ্ট কভিডৰ সময়ছোৱাত যিটো এটা ভয় শংকা সোমাই গ'ল, এনেকুৱা ধৰণৰ ভয় শংকাৰ পৰা নিজক মুক্ত কৰিবলৈ কেনেকুৱা ধৰণৰ গৰ্ভৱতী মহিলাসকলে হাতত ব্যৱস্থা গ্ৰহণ কৰিব পাৰে? চাওক, মই যিটো বিগেষ্ট ফিয়াৰ এই আগৰ যিগৰাকী কলাৰ আছিলে তেওঁ চবতকৈ ডাঙৰ ফিয়াৰটো মই এতিয়া কৈছোঁ, তেওঁ এটাই হ'ব পাৰে, মাক যে প্ৰেগনেণ্ট মানে ইনফেক্টেড হৈ গ'ল, বাচ্চাটোকো কিবা বাচ্চাৰ কিবা ডিফেক্ট হ'ব পাৰে নেকি, সেইটোৱে এটা বিগেষ্ট ফিয়াৰ। চ' মই তেওঁক ক'লোঁ যে আমি দেখা পাইছোঁ যে কোনো বাচ্চাৰ ডিফেক্টছ আমি দেখা নাই এতিয়ালৈকে, যাৰ প্ৰি টাৰ্ম ডেলিভাৰী হ'ব পাৰে, এইটো প্ৰিমেচিয়ৰিটি হ'ব পাৰে কেতিয়াবা, বা ভেৰি ৰেয়াৰলি এটা বা দুটা মানে আপোনাৰ আমি বাচ্চা কষ্ট পোৱা বা ফিটেল ডিষ্ট্ৰেছ বুলি যিটো কয় সেইটো হোৱা আমি দেখা পাইছোঁ বা শুনা পাইছোঁ। আমি একচুৱেলি এইবিলাক ষ্টাডিজবিলাক যিবিলাক আহি থাকে এইবিলাক নহয় বুলি নহয়, কিন্তু মই ইন দ্য লাৰ্জাৰ পিকচাৰ মানে মই কৈছোঁ আপোনাৰ মেক্সিমাম পাৰ্চেণ্টেজ আপোনাৰ প্ৰেগনেঞ্চি আপোনাৰ বাচ্চাৰ কোনো ডিফেক্টছ আমি হোৱা দেখা নাই। চ' দে শ্বি কেন বি এছিয়'ৰ, মানে এই এছিয়ৰেঞ্চটো আমি পেচেণ্টবিলাকক দি আছোঁ যে আপোনাৰ বাচ্চাৰ কোনো ডিফেক্ট নহয়। আৰু মই যিটো কৈছোঁ আপোনাৰ এই পজিটিভিটিটো অলপমান ক'বলৈ সহজ, বাট যদি মেইনটেইন কৰি ৰাখে ইট ইজ ইম্পৰ্টেণ্ট। লাইক মই যিটো কৈছোঁ মেডিটেশ্যন বা মিউজিক বা আপোনাৰ মানে গম পাইছেনে পূজাৰ প্ৰাৰ্থনা আমিতো কৰোঁৱে বাৰু চবেই, কিন্তু সেইটো অলপ পজিটিভ মাইণ্ডছেট এটা মানে বজাই ৰখাটো দৰকাৰী, আৰু ট্ৰাই টু কিপ ইয়'ৰ চেল্ফ অৱে ফ্ৰম দ্য নেগেটিভ ন, আমি নেগেটিভ বস্তুবিলাকৰ পৰা অলপমান যদি দূৰত ৰাখোঁ, চ' সেইটোৱে উইল বি এফেক্ট। আৰু প্ৰেগনেঞ্চি বস্তুটো এনেকুৱা নহয়, প্ৰেগনেঞ্চি এনেও আপোনাৰ ক'ভিড হওক নহওক চব মহিলাবিলাক অলপমান ইম'চনেলি অলপ লেবাইল হৈ থাকে, মানে গম পাইছেনে ইম'চনেলি খুব চেঞ্চিটিভ হৈ থাকে এনেও ইন আ নৰ্মেল প্ৰেগনেঞ্চি, অলছ' নৰ্মেল ফিজিঅলজিৰ কাৰণে। আৰু এতিয়া ক'ভিড ছিটুৱেশ্যনটো আহি যোৱাৰ লগে ভয়বিলাক সোমাই গৈছে, কিন্তু মই কৈছোঁ আপোনাৰ বেবীৰ যাৰ হোৱা নাই একোৱে, মানে যাৰ হৈছেও মানে আপোনাৰ ক'ভিড ইনফেকশ্যন, আপোনাৰ বেবী আমি এতিয়ালৈকে এটলিষ্ট ইন আৱাৰ প্ৰেক্টিচ এটা এটা খালী প্ৰেগনেঞ্চি বাদ দি মই কাৰো দেখা নাই যে বেবী কিবা ছাইড এফেক্ট হৈছে। চিন্তা কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই, মেণ্টেলি নিজকে ফিট ৰাখিব লাগিব, সেইখিনিৰ ওপৰত গুৰুত্ব প্ৰদান কৰিলে হ'ল। আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে, পৰিচয়টো জনাব আপোনাক, নমস্কাৰ, আৰু আপোনাৰ প্ৰশ্নটো কৰিব। মই যোৱা 20 তাৰিখে এইটো আপোনাৰ কভিশ্বিল্ডটো লৈছিলোঁ, মই ইনজেকশ্যনটো তো গোটেই গাটো বিষাই থাকে আৰু মানে মাথা বিষাই থাকে, মানে আজি 20 দিনে হয় মাহে হয় নেকি, 20 তাৰিখে লৈছিলোঁ, গাটো মানে দুৰ্বল দুৰ্বল লাগি থাকে একো। একচুৱেলি চাওক হা, কভিশ্বিল্ড বা কোভেক্সিন ল'লে চবৰে এইটো ছাইড এফেক্ট নহয় বা, কিন্তু আপোনাৰ কিছুমানৰ আপোনাৰ অলপমান জ্বৰ জ্বৰ ভাৱ বা আপোনাৰ গাৰ বিষ বা মূৰৰ বিষ অলপ ফ্লু লাইক চিম্পটমছ হ'ব পাৰে, 2-3 দিনৰ কাৰণে থাকে, কিন্তু আপোনাৰতো বহুত দিন হৈ গ'ল লোৱা নহয় জানো, একমাহে হ'ব হ'ল, হয় 20 দিন আৰু বেছি হোৱা বুলি ক'লে, অঁ তো আপুনিতো ডেফিনেটলি এইটো মই কভিশ্বিল্ডৰ কাৰণে মই ছাইড এফেক্ট বুলি নাভাবোঁ, আপুনি এজন মানে মই আকৌ ক'ম মেডিচিন স্পেচিয়েলিষ্ট বা কাৰোবাক এবাৰ লগ ধৰি ল'লে ভাল হ'ব, কাৰণ কভিশ্বিল্ড বা কভেক্সিনৰ যিবিলাক অলপমান মাইল্ড ছাইড এফেক্টছ বুলিয়ে কোৱা হয় চবৰে নহয় কিছুমানৰ হয়, এইটো মেক্সিমামৰ 2-3 দিনৰ থাকে, কাৰণ মই নিজে ভেকচিনটো লৈছোঁ, মই ভেকচিন লওঁতে সেই সেনেকৈ এদিন দুদিনৰ কাৰণে অলপ গাৰ বিষ বা অলপ উইকনেছ বা এইটো এনেকৈ হয়, কিন্তু ইমান দিন থকাটো ইটছ নট, এইটো ভেকচিনৰ কাৰণে মই নাভাবোঁ যে হৈ আছে এইটো। আপুনি এবাৰ মেডিচিন বা মেডিচিন স্পেচিয়েলিষ্ট এজনকে লগ ধৰি লওকচোন।
বেলেগ কিবা হৈ থাকিব পাৰে আৰু হয় অ'কে হয় ডক্টৰ জ্যোতিমলা ইতিমধ্যে আপুনি কৈ আছিলে যে গৰ্ভৱতী মহিলাসকলে নিজকে কেনেদৰে ফিট ৰাখিব নেতিবাচক চিন্তাৰ পৰা আঁতৰি থাকিব লাগিব ইতিবাচক বিভিন্ন দিশ আছে এইখিনি কথা আপুনি জনাই আছিলে তাৰ সমান্তৰালকৈ গৰ্ভৱতী মহিলাসকলে এই সময়ছোৱাত এনেকুৱা ধৰণৰ এক আতংকময় সময়ছোৱাত খোৱা বোৱাৰ ক্ষেত্ৰত কেনেদৰে গুৰুত্ব প্ৰদান কৰিব লাগিব এইখিনি যদি অকণমান আপুনি কৈ দিয়ে ইউ হেভ টু প্ৰেগনেঞ্চি চ' প্ৰেগনেঞ্চি আপোনাৰ ক'ভিড হওক বা নহওক আপুনি এটা হেলডি এটা বেলেঞ্চ ডায়েট আপোনাৰ ফ্ৰুটছ গাখীৰ সেইটোৰ ওপৰত বেছি গুৰুত্ব দিব লাগে আৰু আপোনাৰ হাই প্ৰটিন ডায়েট এটা খাব লাগে পানী আপোনাৰ 12-14 গিলাচ পানী খাবই লাগিব কুহুমীয়া গৰম কৰি পানীটো খাব সেইখিনি এনেকুৱা নহয় যে আপোনাৰ প্ৰেগনেঞ্চি হৈছে বুলিয়ে বেছিকৈ খাব লাগে সেনেকুৱা নহয় বেলেঞ্চ কম কমকৈ ঘনাই ঘনাই দিনটোৰ ভিতৰত 5 বাৰ খালেই হ'ল আৰু কোভিডৰ কাৰণে আমাৰ চবেই কয় যে আপুনি অলপ ভিটামিন চিটোৰ ওপৰত অলপমান বেছি গুৰুত্ব দিব লাগে ইমিউনিটিৰ ওপৰত বেছি গুৰুত্ব দিব লাগে ভিটামিন চি প্লাছ আপোনাৰ প্ৰটিন ডায়েটটো ইজ ভেৰি ইম্পৰ্টেণ্ট ইন কোভিড ইনফেকশ্যন প্লাছ তাৰ ওপৰত মই ক'ব খুজিছোঁ চবেই এটা হেবিট কৰিব লাগে যে দিনে 2 বাৰ চেলাইন গাৰ্গল ৱাৰ্ম চেলাইন গাৰ্গল আপোনাৰ নিমখ গৰম পানী কুলু কুলু বা আপোনাৰ ষ্টীম ইনহেলেশ্যন সেইখিনিত আপুনি কৰি থাকিব পাৰে ইটছ আ ভেৰি গুড প্ৰিভেণ্টিভ মেজাৰ সেইখিনি কৰিব লাগে চবেই প্ৰেগনেণ্ট বুলি নহয় চবেই এইটো ডায়েট ফ'ল' কৰিব লাগে মই ভাবোঁ ভিটামিন চি হাই প্ৰটিন ডায়েট টু ইম্প্ৰুভ ইয়াৰ ইমিউনিটি সেইখিনি কৰিব লাগে সুন্দৰ পৰামৰ্শ আগবঢ়াইছে আমি আশা কৰিছোঁ সকলোৱে উপকৃত হ'ব গৰ্ভৱতী মহিলাসকল বুলিয়ে নহয় সকলো লোকে এই পেণ্ডেমিকৰ সময়ছোৱাত কেনেদৰে নিজৰ যতন ল'ব কেনেদৰে সুৰক্ষিত হৈ থাকিব এইখিনি পৰামৰ্শ সকলোৱে গ্ৰহণ কৰক আৰু সকলোৱে সুৰক্ষিত থাকক তাৰে কামনা কৰিছোঁ আৰু ডক্টৰ জ্যোতিমালা এইখিনি সময় আমাক দিয়াৰ বাবে আমাৰ দৰ্শকসকলক দিয়াৰ বাবে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পুনৰ কামনা কৰিছোঁ আপোনালোক সকলোৱে আৰোগ্য হৈ থাকক এই পেণ্ডেমিকৰ সময়ছোৱাত আপোনালোকে নিজকে সুৰক্ষিত কৰি ৰাখক ষ্টে ছেফ ষ্টে হেলডি আৰু ইয়াৰে লগতে আমি সামৰিছোঁ আজিৰ দ্য মৰ্ণিং শ্ব' নমস্কাৰ ৰঙালীৰ ৰঙেৰে সকলোৰে জীৱন মধুময় হওক মই জুবিন গাৰ্গে সূৰ্য চিমেণ্টৰ ফালৰ পৰা সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জনালোঁ আৰু দ্য মৰ্ণিং শ্ব'ত এইবাৰ আমি আহিছোঁ কোভিড কেয়াৰ লাইভলৈ ইতিমধ্যে আমি জনাইছোঁ যে কোভিড কেয়াৰ লাইভত প্ৰত্যেক দিনে এগৰাকী বিশেষজ্ঞ চিকিৎসক থাকিব আৰু এই কোভিডসৃষ্ট পৰিৱেশৰ মাজত আপুনি কেনেদৰে সুৰক্ষিত হৈ থাকিব কোভিড কেয়াৰ কৰোণা ৰোগীৰ কেনেদৰে যত্ন ল'ব কৰোণাৰ পৰা পৰিত্ৰাণ লাভ কৰিবলৈ কি কি উপায় আপুনি অৱলম্বন কৰিব আৰু চিকিৎসকে আপোনাক দিব পৰামৰ্শ আৰু ফোনযোগেও আপুনি ল'ব পাৰিব চিকিৎসকৰ পৰামৰ্শ আৰু আজি কোভিড কেয়াৰ লাইভত উপস্থিত আছে দিছপুৰ পলিক্লিনিক হস্পিটেলৰ স্ত্ৰীৰোগ বিশেষজ্ঞ ডক্টৰ জ্যোতিমলা ভট্টাচাৰ্য আৰু ডক্টৰ জ্যোতিমলা ভট্টাচাৰ্যই আজি দিব বিধান কিয়নো বিভিন্ন প্ৰশ্নৰ উদয় হয় এইখিনি সময়ছোৱাত বিশেষকৈ গৰ্ভৱতী মহিলাসকলৰ ক্ষেত্ৰত গৰ্ভৱতী মহিলাসকল কেনেদৰে সুৰক্ষিত হ'ব যদিহে গৰ্ভৱতী মহিলা কোভিড-19 আক্ৰান্ত হৈছে তেতিয়াহ'লে হোম আইচলেশ্যনত থাকিব নে চিকিৎসালয়ত ভৰ্তি হ'ব এনে বিভিন্ন প্ৰশ্নৰ উদয় হয় আৰু সেই সকলোবোৰ প্ৰশ্নৰ উত্তৰ দিব ডক্টৰ জ্যোতিমলা ভট্টাচাৰ্যই ডক্টৰ জ্যোতিমলা আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ ইতিমধ্যে আমি সকলোৱে জানো কোভিড সৃষ্ট পৰিৱেশত আমাৰ সকলোৰে মন ভাগি পৰিছে আৰু তেনে সময়তে বিশেষভাৱে এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে গৰ্ভৱতী মহিলাসকলক লৈ গৰ্ভৱতী মহিলাসকলে এই বিপদৰ সময়ছোৱাত নিজকে কেনেদৰে সুৰক্ষিত কৰিব আপোনাৰ দৃষ্টিত একচুৱেলি প্ৰেগনেণ্ট মহিলাসকল যেনেকে বাকী মানুহবিলাকে প্ৰিকশ্যন লৈ আছে ঠিক সেইদৰেই সকলো প্ৰেগনেণ্ট মহিলাই সেনেকেই প্ৰিকশ্যন ল'ব লাগিব যেনেকৈ আমি কওঁ যে আপোনাৰ মাস্ক ডাবল মাস্ক আপোনাৰ হেণ্ড চেনিটাইজেশ্যন সেইখিনিতো বেছিক আমি ফ'ল' কৰিবই লাগিব বেছিক প্ৰিকশ্যনখিনি তাৰে ওপৰত এতিয়া আমি গৰ্ভৱতী মহিলাসকলক কৈছোঁ যে মানে হস্পিটেললৈ অহাটো ভিজিটটো যিখিনি দৰকাৰী ভিজিট সেইখিনিহে আমি সিহঁতক হস্পিটেললৈ আহিবলৈ কৈছোঁ এনেই নিয়মমতে আমি এটা 9 মাহৰ প্ৰেগনেঞ্চিৰ সময়ত আমি 7 বা 9 বাৰৰ ভিতৰত আপোনাৰ এগৰাকী মহিলা চেকআপৰ কাৰণে বা পৰীক্ষা পাতিৰ কাৰণে আহিব লাগে
এতিয়া আমি যিমানখিনি পাৰোঁ ইহঁতৰ হস্পিটেললৈ ভিজিটটো আমি কমাই দিছোঁ। সে 12 সপ্তাহত এবাৰ আহিবই লাগিব, আমি প্ৰেগনেন্সিটো সপ্তাহত কেলকুলেট কৰোঁ। সো 12 সপ্তাহ মানে 3 মাহত আহিব লাগিব, কিছুমান এটা খুব গুৰুত্বপূৰ্ণ আল্ট্ৰাচাউণ্ড পৰীক্ষা এটা থাকে, তাৰপাছত 5 মাহত আহিব লাগিব, 7 মাহত আহিব লাগিব। সো আমি ভিজিটটো আমি 7টাৰ পৰা ডাইৰেক্টলি আমি 4টালৈকে ৰিডিউচ কৰি দিছোঁ। আৰু মই ঘৰত থাকিলেও আমি দেখা পাইছোঁ যে ঘৰত থকাৰ সত্ত্বেও, সব প্ৰিকশ্যন লোৱা সত্ত্বেও ইহঁতৰ কেনেকৈ ক'ভিড ইনফেকশ্যন হৈ আছে। সো ঘৰত আমি দেখা পাইছোঁ যে যেনেকৈ ঘৰতো প্ৰিকশ্যন কেনেকৈ ল'ব লাগে, আপোনাৰ বাহিৰৰ পৰা যদি কোনোবা মানুহ আহে, আলহী আহে, সিহঁতৰ লগত যদি মুখামুখি হয় তেতিয়া সেইটো সময়তো তেওঁলোকে, মই ভাবোঁ যে মাস্ক পিন্ধি পেলাইহে মুখামুখি হ'ব লাগে। বাকীতো ঘৰৰ মানুহে গোটেইখিনিতো প্ৰিকশ্যন লৈয়ে আছে, বাহিৰা মানুহ অলপ ঘৰলৈ আহোঁতে অলপ সাৱধান হ'ব লাগে সিহঁতৰ লগত মানে কনফ্ৰণ্টেশ্যন কৰোঁতে। সেইটো এটা মই ভাবোঁ এটা খুব ইম্পৰ্টেণ্ট এছপেক্ট, বিকজ ঘৰতে থাকি পেলাইও ইনফেকশ্যন হৈছে, এইটো অলপ মানে ভাবিবলগীয়া কথা। হয় নিশ্চয় এক ভাবিবলগীয়া এটা চিন্তনীয় বিষয়, আৰু বিশেষকৈ যদি গৰ্ভৱতী মহিলাসকলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কেছ হয়, এনেকুৱা কেছেছ নিশ্চয় আপুনি বহুতো লাভ কৰিছে। গতিকে এই ক্ষেত্ৰত এটা ডাঙৰ প্ৰশ্ন হয়, যদিহে তেওঁলোক সংক্ৰমণ হয়, সংক্ৰমিত হয় কোভিড-19, তেতিয়াহ'লে হোম আইচলেশ্যন লোৱা উচিত নে তেওঁলোকৰ পক্ষে? চেম আপোনাৰ যেনেকৈ আমি এতিয়া কৈ আছোঁ যে মাইল্ড ছিমটমছৰ কাৰণে তেওঁলোকে হোম আইচলেশ্যন কৰিব লাগে, কৰিব পাৰে, কিন্তু তেওঁলোকে জানিব লাগিব কোনখিনি ছিমটমছত তেওঁলোক হস্পিটেলাইজ হ'ব লাগিব। আৰু এটা মই কথা ক'ব খুজিছোঁ যে বহুতে এনেকৈ ছিমটম পাই থাকে কিন্তু টেষ্ট নকৰে, হাঁ বহুতে টেষ্ট কৰিবলৈ দেৰি কৰি দিয়ে, কাৰণ আমি এতিয়া চবেই জানো যে কোভিড-19ৰ আপোনাৰ ছিমটমখিনি কি, যদি আপোনাৰ চৰ্দি, কাঁহ, জ্বৰ, ডায়েৰিয়া, কনজাংটিভাইটিছ বা আপোনাৰ গাৰ বিষ, ছিভিয়াৰ উইকনেছ, সেইখিনি আমি জানো, দিজ আৰ দ্য ছিমটমছ। সো আপুনি কোভিড টেষ্টটো সোনকালে কৰি লোৱাটো দৰকাৰী, বহুতে ভাবি থাকিব নালাগে যে বেলেগ কাৰণৰ কাৰণেও হৈ আছে। ফাৰ্ষ্ট আমি কোভিড টেষ্ট কৰিব লাগিব, তাৰপিছতহে বেলেগ কাৰণ ভাবিব লাগিব আমি। সো আৰ্লি টেষ্টিংটো মই ভাবোঁ ফৰ দিছ উইমেন ইজ ভেৰি ইম্পৰ্টেণ্ট, খুব সোনকালে টেষ্টিং কৰি পেলাই যদি সোনকালে ট্ৰিটমেণ্ট কৰে, ট্ৰিটমেণ্ট এজ ইন ছেল্ফ ট্ৰিটমেণ্ট নহয়, নিজৰ গাইনকলজিষ্ট বা ফেমিলি ফিজিচিয়ান বা আপোনাৰ মেডিচিন স্পেচিয়েলিষ্ট, এটা সবেই ফোনত আপোনাৰ উপদেশ আমিও দি আছোঁ, কিন্তু টেষ্টিং কৰি পেলাইহে যদি আমি কোভিড-19ৰ ট্ৰিটমেণ্টটো কৰোঁ, সোনকালে কৰোঁ, তেতিয়া আপোনাৰ ইউ কেন প্ৰিভেণ্ট কমপ্লিকেশ্যনছ, মই সেইটোৱে ভাবোঁ। সেইটোৱে বহুতে কৰা নাই, দেৰিলৈকে লোকে 5-6 দিনলৈকে টেষ্টিং নকৰে, প্ৰায়ৰিটি দিয়াটো অতি গুৰুত্বপূৰ্ণ। আপোনাৰ ডক্টৰ জ্যোতিমালা, আপুনি আমাৰ সৈতে থাকক, মই স্পেশালি ফৰ প্ৰেগনেন্ট উইমেন, হয় এটা এটা ফোন আহিছে, এগৰাকী দৰ্শকৰ ফোন আহিছে, আমি ফোনটো লৈ লওঁ। হয় ডাঙৰীয়া, স্বাগতম জনাইছোঁ আপোনাক, আপুনি ক'ৰ পৰা ফোন কৰিছে পৰিচয়টো জনাব, লগতে আপোনাৰ জানিবলগীয়া প্ৰশ্নটো কৰক। হয় বাইদেউ, মই কথা এটা সুধো, মানে মোৰ মানুহজনী আজি 5 মাহ হৈ আছে প্ৰেগনেণ্ট, এতিয়া মই টেষ্টিং কৰিবলৈ মোক চিভিলত লিখি থকা আছে, কিন্তু এতিয়া চিভিলত গ'লে কৰোনা টেষ্টিংটো কৰাটো চিয়'ৰ, কিন্তু যদি মানুহজনী জ্বৰ চৰ্দি কিবা হৈ থাকে তাত কিবা প্ৰব্লেম আছে নেকি? তেওঁ কোভিড টেষ্টটো কৰিলে নে নাই? কিন্তু এতিয়া মানে কেছটো কি হ'ল, তাই এবাৰ মই চিভিলত গৈ দেখুৱাইলো, চব ঠিকে আছে বুলি ক'লে, মানে কি কৰোনাও একো হোৱা নাই বুলি কৈছে, মানে নেগেটিভ বুলিয়ে কৈছে, ভালেই আছে চব। এতিয়া মোক আকৌ মানে আশা বাইদেউ মোক ফোন কৈছে যে আৰু এবাৰ আপুনি চিভিলত দেখুৱাব লাগিব, এতিয়া চিভিলত আকৌ বা দেখুৱা বা এইবিলাক ক্ষেত্ৰত আকৌ যাব পৰা হ'ব নে? আমি আপোনাৰ চাপ'জ এতিয়াও চিম্পটম আছে নেকি তেওঁৰ, এতিয়া আপোনাৰ জ্বৰ জ্বৰ, কাঁহ, চৰ্দি সেইবিলাক চিম্পটম এতিয়াও আছে নেকি তেওঁ? এতিয়া যদি চিম্পটম নাই তেতিয়া তেওঁ ডেফিনেটলি, কিন্তু চাওক আপোনাৰ এখন মই যিটো কৈছোঁ 3 মাহৰ এটা টেষ্ট থাকে, এটা 5 মাহৰ এটা টেষ্ট থাকে আল্ট্ৰাচাউণ্ড, সেইটো কৰোৱাটো একচুৱেলি দৰকাৰী। হাঁ যদি আপোনাৰ সেই 5 মাহৰ আল্ট্ৰাচাউণ্ডখন হৈ গৈছে তেতিয়া আপুনি নিনিলেও হ'ব, আপোনাৰ 5 মাহৰ এখন আল্ট্ৰাচাউণ্ড থাকে এনোমেলি স্কেন বুলি, সেইখন আপোনাৰ কৰোৱা হ'ল নে নাই হোৱা? নাই হোৱা বাইদেউ, নাই হোৱা। সো যদি আপোনাৰ ডক্টৰে তাৰে এডভাইচ কৰিছে যে আপোনাৰ এনোমেলি স্কেনখন কৰিব লাগে তেতিয়া আপুনি
পৰিব লাগিব এটা টাইম ফ্ৰেম এটা থাকে আমি সপ্তাহত প্ৰেগনেন্সি আমি ক্যালকুলেট কৰোঁ সে আপোনাৰ 18 সপ্তাহৰ পৰা 22 সপ্তাহৰ ভিতৰত আপোনাৰ টাইম ফ্ৰেম এটা থাকে সো হেক এনোমেলি স্ক্যানখন কৰিবলৈ কাৰণে সো আপুনি যদি হেইটো লিমিটত আছে তেতিয়া আপুনি যদি ভাবিছে আৰু এসপ্তাহ দুসপ্তাহমান অলপ পৰিস্থিতি ভাল হোৱা যেন পায় আপুনি তেতিয়া আপুনি আৰু এসপ্তাহ দুসপ্তাহ পিছুৱাই দিব পাৰে যদি এতিয়া আপুনি 20 সপ্তাহত আছে সাপোজ সেনেকুৱা ধৰণৰ কিন্তু কিছুমান টেষ্ট আপুনি কৰাব লাগিব যদি আপোনাক এডভাইচ কৰিছে আপোনাৰ ডক্টৰে সেইটো সময়ত আৰু আদাৰৱাইজ আপোনাক মই কৈছো আপোনাৰ আপোনাৰ চে দুসপ্তাহ আপোনাৰ তাত সময় আছে আপুনি কৰিব কাৰণে দুসপ্তাহৰ পিছত কৰক হাঁ আৰু আপোনাৰ মিছেছে বাচ্চাৰ যিটো লৰচৰ আৰম্ভ হয় লৰচৰটো পাইছেনে নাই সেইটো যদি 5 মাহৰ পৰা লৰচৰটো পাব লাগে আপোনাৰ মিছেছে সেইটো পাইছেনে নাই হয় ধন্যবাদ আপুনি ফোন কৰাৰ কাৰণে নিশ্চয় যদি পাইছে মানে আপোনাৰ মিছেছৰ 5 মাহ হৈ গৈছে হয় নিশ্চয় ডক্টৰ জ্যোতিমালা আপোনাৰ 5 মাহ হৈ গৈছে লৰচৰ যদি পাইছে আপোনাৰ 5 মাহ হৈ গৈছে হয় বিধান ল'ব পাৰিব ডক্টৰ জ্যোতিমালাৰ পৰা তেওঁ বিধান দিব কোভিড কেয়াৰ কেনেদৰে কৰিব বিশেষকৈ গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত এই পেণ্ডেমিকৰ সময়ছোৱাত অতি ভয়াৱহ পৰিস্থিতি হৈ পৰিছে ৰাজ্যত মানসিকভাৱে শাৰীৰিকভাৱে সকলো এই মুহূৰ্তত ভাগি পৰা পৰিলক্ষিত হৈছে গতিকে নিজক কেনেদৰে ফিট ৰাখিব এই জটিল সময়ছোৱাত তাৰ বিধান দিয়া হৈছে আৰু কৰোণাৰ প্ৰথমটো ঢৌ যিদৰে বিগত বৰ্ষতো আমি বিশেষ অনুষ্ঠানৰ জৰিয়তে আপোনালোকক একোগৰাকী বিশেষজ্ঞ চিকিৎসকৰ সৈতে পৰিচয় কৰাই দিছিলোঁ গতিকে ঠিক তেনেদৰে এইবেলিও আমি একো এগৰাকীকৈ বিশেষজ্ঞ চিকিৎসকক আমাৰ মাজত ৰাখিছোঁ আপোনালোকক দিহা পৰামৰ্শ দিবলৈ হয় ডাক্তৰ জ্যোতিমালা মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ ধৰি লোৱা হ'ল গৰ্ভৱতী মহিলাগৰাকী কোভিড-19 আক্ৰান্ত হৈছে গতিকে কোভিড কেয়াৰৰ বাবে যিখিনি মেডিচিনৰ প্ৰয়োজন হয় সেই মেডিচিনখিনি লোৱাৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হ'ব পাৰে নেকি গৰ্ভৱতী মহিলাগৰাকী চাওক আপোনাৰ যিবিলাক মাইল্ড চিম্পটমছৰ কাৰণে যিবিলাক আমি মেডিচিন দিওঁ আমি প্ৰেছক্ৰাইব কৰোঁ সেইখিনিতটো মই ক'ব পাৰোঁ যে আপোনাৰ কোনো ছাইড এফেক্ট নাই চাপ'জ এজিথ্ৰ'মাইচিনে কওক বা ভিটামিন সি প্যারাসিটামল তারপর গ্যাস্ট্রাইটিসর কারণে আপনার প্যান্টোপ্রাজল বা ফেমোটিডিন সেইখিনি আপনার কোনো আপনার সাইড এফেক্ট নাই কাহর সিরাপরও কোনো সাইড এফেক্ট নাই আপনি আমি পাতিম কথা পাতিম এই বিষয়ে কথা পাতিম এটা ফোন কল আছে আমি ফোন কলটো লৈ লো এগৰাকী দর্শক আছে আমার সাথে আপনার পরিচয়টো জনাব নমস্কার আর প্রশ্নটো করক আপনার নমস্কার মই তন্ময় কৈ আছো আপনার রঙাপাড়ার পৰা হয় মই মানে জানিব বিচাৰিছো যে আমি যেতিয়া মানে এতিয়া যে ট্রাভেল করো ধৰক ৰাস্তাত আছো যে বাইকতে পিছফালে মোৰ মিছেছ আছে বা মোৰ যিকোনো ঘৰৰ প্ৰেগনেণ্ট ৱুমেন যদি লৈ পেলাই ট্ৰেভেল কৰি আছো তেতিয়াতে আপোনাৰ আগত যদি মানুহবিলাক যিবিলাক গৈ আছে ধৰক বাইকতে গৈ আছে বা কিবা সিহঁতৰ কিবা কাহ বা খেগাৰ এইবিলাক যিবিলাক মানে হেৰি হৈছে সেইবিলাক কি থ্ৰ' এয়াৰ হেৰি ট্ৰান্সমিশ্যনত কি কিবা ইফেক্ট হ'ব পাৰে নেকি আপুনি যদি বাইকত গৈ আছে ডেফিনেটলি আপুনিতো ডাবল মাস্ক পিন্ধিবই নহয় জানো আপুনি মাস্ক পিন্ধিহে বাইকত ট্ৰেভেল কৰিব চ' আপুনি যদি মাস্ক পিন্ধি আছে এতিয়া আমি ডাবল মাস্ক পিন্ধিবৰ কাৰণে চবকে এডভাইচ দি আছোঁ আৰু আপোনাৰ যদি ক্ল'জ স্পেচেছত আপোনাৰ কৰোণাৰ ট্ৰান্সমিশ্যনৰ চান্সেছ বেছি আপুনি বাইকত গৈ আছে হাইৱেত গৈ আছে ৰাস্তাত গৈ আছে ডেফিনেটলি আপোনাৰ যিটো ভাইৰেল পাৰ্টিকেলৰ বা যিটো আপোনাৰ ড্ৰপলেটৰ কনচেনট্ৰেশ্যনটো বহুত কম আৰু থাকিলেও আপুনি যদি ডাবল মাস্ক পিন্ধি আছে এইটো ডেফিনেটলি ইট উইল প্ৰটেক্ট কৰিব আপোনাক সেইটো আপুনি চিন্তা কৰিব নালাগে মই এইটোৱে ক'ব খুজিছোঁ ডাবল মাস্ক হেণ্ড চেনিটাইজেশ্যন সেইখিনি আপুনি খুব গুৰুত্ব দিয়ক ঠিক আছে মুখলৈ হাত নিনিয়া চাপ'জ তেওঁ যদি বাইকত গৈ আছে হাতখন মুখলৈ যাতে নানে সেইবিলাক সেইবিলাক দিছে এটা বেচিক প্ৰিকশ্যন আপুনি ল'ব লাগিব আপুনি টেনশ্যন ল'ব নালাগে সেইখিনিতো আপুনি ট্ৰেভেল কৰিব লাগিব লগাখিনি আগত ধৰক কিবা ক্ৰাউডি প্লেচতে কোনোবা বাইকত আগত গৈ আছে সিহঁতে স্মোক কৰি আছে বা কিবা কৰি আছে
চাফা চুফা আপুনি যিবিলাক মানে হাত ধোৱা পখলা হাত ভৰি ধোৱাবিলাকতো কৰিবই আপুনি আৰু আপুনি মাস্ক যদি পিন্ধি আছে আপোনাৰ ইয়া নহয় ট্ৰান্সমিশ্যন নহয় দিয়ক মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব বৰ্তাই ৰাখক এইখিনি নিশ্চয় কৰি থাকিলে বহুখিনি আমি হাত সাৰি থাকিব পাৰোঁ এই মাৰাত্মক মহামাৰীৰ পৰা আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ আপোনাৰ পৰিচয়টো জনাওক লগতে প্ৰশ্নটো কৰক ডক্টৰ জ্যোতিমালা আছে আমাৰ সৈতে নমস্কাৰ মোৰ মানে এমাহ আগতে অলপ জ্বৰ জ্বৰ ভাৱ হৈছিলে তাৰপিছতে মই হেৰিৰ লগত কথা পাতিলো ডক্তৰৰ লগত ডক্তৰক দেখুৱালো তাৰপিছত সেইটো ঠিক হ'ল ভাল হ'ল হোৱাৰ পিছতে মই আকৌ মানে কি হয় কিবা কিছুমান তাৰমানে আচৰিত ঘটনা কিছুমান শুনিলে মানে বুকুখন অলপমান হেৰি হয় অলপ যেনেকে আমি চব খাই উঠো নেগেটিভ আহিছে এতিয়া মানে সেইটো বস্তু নাই অলপমান উইক হৈ আছো যদিও মানে কি এতিয়া মানে অলপমান বুকৰ বুকে পিঠি মানে অলপমান পিঠিখন বহুতেই বিষায় সবরে সব সিমটমস নহয় এনেও কিন্তু আপনার যদি তেতিয়া কোভিড নেগেটিভ আসলে ডেফিনেটলি আমি ডাইরেক্টলি নাই হওয়া বলে কব নো বলে বাট মানে ধরে লৈছো 90% কেসত আপনার হওয়া নাই কোভিড টেস্ট এটা আপনার একটা মনত একটা ভয় একটা সুমাই গেছে বলে যেটা কইছে এটো আপনার বলে নহয় সবরে সুমাই গেছে একটা ভয় একটা মই ভাবো আপনি একদম নিশ্চিন্ত থাকক নিজকে প্রটেক্ট করে রাখক ঘরত থাকক যিমানখিনি পারে যিমানখিনি লাগে তো করবই লাগিব আৰু টেনশ্যন ল'বলৈ মই ভাবিছোঁ মানুহবিলাকে বেছি ষ্ট্ৰেছ লৈ পেলাই অলপ বস্তুটো মানে বেছি ডিছকাশ্যন বা স্পেকুলেশ্যন ষ্ট্ৰেছটোৱে বেছিহে ক্ষতি কৰিছে মই যদি দেখা পাইছোঁ চ' ইউ ট্ৰাই টু ৰিলেক্স ভালকৈ আপোনাৰ পঢ়া শুনা মিউজিক প্ৰাণায়াম মেডিটেশ্যন সেইবিলাক কৰক কানেক্ট উইথ ইয়ৰ ফেমিলি ফ্ৰেণ্ডছ ফ্ৰেণ্ডছৰ লগত কথা পাতক ভাল কথা পাতক খালি কোভিড এতিয়া আমি চবেই কোভিডৰ কথাই খালি পাতি আছোঁ সেইটোৱে মই ৰিকুৱেষ্ট কৰিব খুজিছোঁ যিবিলাক ভাল বস্তুবিলাক সেইবিলাক কথা পতা বেছি দৰকাৰী আমি বেয়া কিমান হৈছে ৰাজ্যত কোভিড সেইটো আমি বেছি ফোকাস কৰি আছোঁ নিশ্চয় নিশ্চয় অতি সুন্দৰ কথা কৈছে ডক্টৰ জ্যোতিমালা আপুনি অতি সুন্দৰ কথা কৈছে আমি কেনেদৰে মেণ্টেল হেলথটো আমি ইম্প্ৰুভ কৰিব পাৰোঁ কেনেদৰে নেতিবাচক দিশবিলাক আলোচনা কৰাৰ পৰিৱৰ্তে আমি ইতিবাচক বিভিন্ন দিশ আমি অৱলম্বন কৰিব পাৰোঁ এনেকুৱা ধৰণৰ ষ্ট্ৰেছৰ পৰা আমি নিলগত ৰাখিবলৈ নিজকে বিভিন্ন পন্থা আছে যদি সেই পন্থাসমূহ আমি অৱলম্বন কৰিব পাৰোঁ এই ভয় শংকাৰ পৰা বহুত দূৰ আমি আঁতৰত থাকিব পাৰিম আমি কথা পাতিম ডক্টৰ জ্যোতিমালা লগতে যিসকল দৰ্শক এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে আমি অনুৰোধ জনাইছোঁ কিছু সময় লাইনত থাকক আমাৰ সৈতে এটা চমু বাণিজ্যিক বিৰতিৰ সময় বিৰতিৰ পিছতে আমি অব্যাহত ৰাখিম আমাৰ এই বিশেষ অনুষ্ঠান কোভিড কেয়াৰ লাইভ লৈছো এটি বাণিজ্যিক বিৰতি ৰঙালীৰ ৰঙেৰে সকলোৰে জীৱন মধুময় হওক মই জুবিন গাৰ্গে চুৰিয়া চিমেণ্টৰ ফালৰ পৰা সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জনালোঁ।